আজি এই ভিডিঅ'ত আলোচনা কৰিম আজি হৈ যোৱা প্ৰি ফাইনেল এক্সামৰ নগাঁও ডিষ্ট্ৰিক্টৰ ছ'চিয়েল সায়েন্সৰ কুৱেশ্যন পেপাৰটো ইয়াৰে 45টা MCQ আছে তে 45টাৰ কোনটো শুদ্ধ অপশ্যন হয় মই কৈ যাওঁ ইয়াৰে 1 নম্বৰটো হ'ল 1 নম্বৰ প্ৰশ্ন যেটো আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 2 নম্বৰটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 3 নম্বৰ যেটো আছিল এটো এটা চিত্ৰ দি দিছে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন সি প্ৰশ্ন ইমানো বেয়া নাছিল ঠিকঠাকে আহিছে প্ৰশ্ন 4 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যন আছিল অপশ্যন সি তাৰপিছত 5 নম্বৰ যেটো প্ৰশ্ন আছিল এটো এই 5 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যন আছিল অপশ্যন ডি তাৰপিছত 6 নম্বৰ যেটো প্ৰশ্ন আছিল 6 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যন আছিল আমাৰ অপশ্যন এ 7 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যন আছিল অপশ্যন সি তাৰপিছত এফালে 8 নম্বৰ যেটো প্ৰশ্ন আছিল এটো এটা ইন্টাৰেষ্টিং প্ৰশ্ন দিছে ইয়াৰ অপশ্যন আছিল অপশ্যন সি সো 9 নম্বৰৰ শুদ্ধ হ'ব অপশ্যন এ টো শুদ্ধ হ'ব সো 10 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি আৰু 11 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যন হ'ব যে মনিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁসি দিয়া হৈছিল কিমান চনত আৰু হেতু চাগে এটো অপশ্যন এ তাৰপিছত 12 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 13 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে এটো অপশ্যন ডি এবিলাক মিলাব লাগিব তাৰপিছত 14 নম্বৰটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত 15 নম্বৰৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন সি 16 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন সি তাৰপিছত এফালে 17 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 18 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ তাৰপিছত 19ৰ হ'ব এফালে আকৌ অপশ্যন এ তাৰপিছত 20ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 21ৰ হ'ব অপশ্যন এ 22ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত 23 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 24 নম্বৰ প্ৰশ্নৰ শুদ্ধটো হৈছে অপশ্যন ডি তাৰপিছত 25 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে এফালে অপশ্যন বি আকৌ 26ৰ শুদ্ধটো হ'ব অপশ্যন বি 27 নম্বৰ যেটো প্ৰশ্ন ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 28ৰ হ'ব এটো অপশ্যন সি 2 আৰু 3 তাৰপিছত 29 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 30 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন সি তাৰপিছত 31 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে এটো আমাৰ অপশ্যন ডি 32 নম্বৰটোৰ শুদ্ধ অপশ্যনটো হৈছে আমাৰ অপশ্যন বি 33 নম্বৰ যেটো প্ৰশ্ন ফুল ফৰ্ম অফ SAARC ইয়াৰ সম্পূৰ্ণ নামটো সুধিছে এটো হ'ব আমাৰ অপশ্যন সি তাৰপিছত 34ৰ হ'ব এটো অপশ্যন ডি 35 প্ৰশ্নটোৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ 36ৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন সি 37ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 38ৰ হ'ব এটো অপশ্যন বি 39 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে এটো অপশ্যন এ 40 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে এটো আমাৰ অপশ্যন এ বাকি অপশ্যনকেইটা ইফালে আছে কিন্তু অপশ্যন এটো শুদ্ধ হয় তাৰপিছত 41 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 42ৰ শুদ্ধ অপশ্যনটো হৈছে এটো অপশ্যন এ 43ৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি 44ৰ এটো সি টো শুদ্ধ আৰু 45ৰ সি টো অপশ্যন সি টো শুদ্ধ এটোই আছে আৰু বাকি সেকশন বি একিটা আছে প্ৰশ্ন এবাৰ চিত্ৰ অলপ বেছি দিছে কিন্তু প্ৰশ্ন ইমান টান নাছিল এটো হৈছে নগাঁও ডিস্ট্ৰিক্টৰ সোশ্যাল সায়েন্সৰ আজি হৈ যোৱা কুৱেশ্যন পেপাৰটো বাকি একিটা প্ৰশ্ন ইমান টান নাছিল এটো এটা 2-3 মাৰ্কৰ কুৱেশ্যন বিলাক ঠিক এটোই আছিল আজি হৈ যোৱা নগাঁও ডিস্ট্ৰিক্টৰ সোশ্যাল সায়েন্সৰ কুৱেশ্যন পেপাৰ